টার্গেট নলেজ আসামিজ চ্যানেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম সকলো ধৰ্মৰ ধৰ্মগ্ৰন্থ আৰু ধৰ্ম প্ৰতিষ্ঠাপকৰ বিষয়ে। এক নম্বৰ প্ৰশ্ন, বেদ কোন ধৰ্মৰ ধৰ্মগ্ৰন্থ? অপশ্যনত দিয়া আছে এক নম্বৰ হিন্দু, দুই নম্বৰ বৌদ্ধ, তিনি নম্বৰ শিখ, চাৰি নম্বৰ জৈন। শুদ্ধ উত্তৰটো হৈছে এক নম্বৰ হিন্দু। দুই নম্বৰ প্ৰশ্ন, সিদ্ধান্ত কোন ধৰ্মৰ ধৰ্মগ্ৰন্থ? অপশ্যনত দিয়া আছে এক নম্বৰ হিন্দু, দুই নম্বৰ বৌদ্ধ, তিনি নম্বৰ শিখ, চাৰি নম্বৰ জৈন। শুদ্ধ উত্তৰটো হ'ল চাৰি নম্বৰ জৈন। তিনি নম্বৰ প্ৰশ্ন, বাইবেল কোন ধৰ্মৰ ধৰ্মগ্ৰন্থ? অপশ্যনত দিয়া আছে এক নম্বৰ খ্ৰীষ্টান, দুই নম্বৰ জৈন, তিনি নম্বৰ শিখ, চাৰি নম্বৰ পাৰ্চী। শুদ্ধ উত্তৰটো হ'ল এক নম্বৰ খ্ৰীষ্টান। চাৰি নম্বৰ প্ৰশ্ন, গৌতম বুদ্ধ কোন ধৰ্মৰ প্ৰতিষ্ঠাপক? অপশ্যনত দিয়া আছে এক নম্বৰ পাৰ্চী, দুই নম্বৰ জৈন, তিনি নম্বৰ শিখ, চাৰি নম্বৰ বৌদ্ধ। শুদ্ধ উত্তৰটো হ'ল চাৰি নম্বৰ বৌদ্ধ ধৰ্ম। পাঁচ নম্বৰ প্ৰশ্ন, জৈন ধৰ্মৰ প্ৰতিষ্ঠাপক কোন? অপশ্যনত দিয়া আছে এক নম্বৰ ৰাজা ৰামমোহন ৰায়, দুই নম্বৰ গৌতম বুদ্ধ, তিনি নম্বৰ মহাবীৰ জৈন, চাৰি নম্বৰ কবীৰ। শুদ্ধ উত্তৰটো হ'ল তিনি নম্বৰ মহাবীৰ জৈন। ছয় নম্বৰ প্ৰশ্ন, গুৰু নানক কোন ধৰ্মৰ প্ৰতিষ্ঠাপক? অপশ্যনত দিয়া আছে এক নম্বৰ খ্ৰীষ্টান, দুই নম্বৰ মুছলমান, তিনি নম্বৰ বৌদ্ধ, চাৰি নম্বৰ শিখ। শুদ্ধ উত্তৰটো হ'ল চাৰি নম্বৰ শিখ ধৰ্ম। সাত নম্বৰ প্ৰশ্ন, ইছলাম ধৰ্মৰ প্ৰতিষ্ঠাপক কোন? অপশ্যনত দিয়া আছে এক নম্বৰ হজৰত মহম্মদ, দুই নম্বৰ জৰাথুষ্ট্ৰ, তিনি নম্বৰ কবীৰ, চাৰি নম্বৰ ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে এক নম্বৰ হজৰত মহম্মদ। আঠ নম্বৰ প্ৰশ্ন, ব্ৰাহ্ম ধৰ্মৰ প্ৰতিষ্ঠাপক কোন? অপশ্যনত দিয়া আছে এক নম্বৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, দুই নম্বৰ জগতগুৰু শংকৰাচাৰ্য, তিনি নম্বৰ ৰাজা ৰামমোহন ৰায়, চাৰি নম্বৰ গৌতম বুদ্ধ। শুদ্ধ উত্তৰটো হৈছে তিনি নম্বৰ ৰাজা ৰামমোহন ৰায়। ন নম্বৰ প্ৰশ্ন, জেন আৱেষ্টা কোন ধৰ্মৰ ধৰ্মগ্ৰন্থ? অপশ্যনত দিয়া আছে এক নম্বৰ পাৰ্চী, দুই নম্বৰ জৈন, তিনি নম্বৰ শিখ, চাৰি নম্বৰ খ্ৰীষ্টান। শুদ্ধ উত্তৰটো হৈছে এক নম্বৰ পাৰ্চী। দহ নম্বৰ প্ৰশ্ন, বৌদ্ধ ধৰ্মৰ ধৰ্মগ্ৰন্থখনৰ নাম কি? অপশ্যনত দিয়া আছে এক নম্বৰ বেদ, দুই নম্বৰ বাইবেল, তিনি নম্বৰ ত্ৰিপিটক, চাৰি নম্বৰ গ্ৰন্থচাহেব। শুদ্ধ উত্তৰটো হ'ল তিনি নম্বৰ ত্ৰিপিটক। এঘাৰ নম্বৰ প্ৰশ্ন, গ্ৰন্থচাহেব কোন ধৰ্মৰ ধৰ্মগ্ৰন্থ? অপশ্যনত দিয়া আছে এক নম্বৰ বৌদ্ধ, দুই নম্বৰ জৈন, তিনি নম্বৰ হিন্দু, চাৰি নম্বৰ শিখ। শুদ্ধ উত্তৰটো হ'ল চাৰি নম্বৰ শিখ ধৰ্ম। বাৰ নম্বৰ প্ৰশ্ন, মুছলমানসকলৰ ধৰ্মগ্ৰন্থখনৰ নাম কি? অপশ্যনত দিয়া আছে এক নম্বৰ কোৰাণ, দুই নম্বৰ বাইবেল, তিনি নম্বৰ ত্ৰিপিটক, চাৰি নম্বৰ গ্ৰন্থচাহেব। শুদ্ধ উত্তৰটো হ'ল এক নম্বৰ কোৰাণ। তেৰ নম্বৰ প্ৰশ্ন, খ্ৰীষ্টান ধৰ্মৰ প্ৰতিষ্ঠাপক কোন? অপশ্যনত দিয়া আছে এক নম্বৰ যীশু খ্ৰীষ্ট, দুই নম্বৰ গুৰু নানক, তিনি নম্বৰ কবীৰ, চাৰি নম্বৰ জৰাথুষ্ট্ৰ। শুদ্ধ উত্তৰটো হৈছে এক নম্বৰ যীশু খ্ৰীষ্ট। চৈধ্য নম্বৰ প্ৰশ্ন, জৰাথুষ্ট্ৰ কোন ধৰ্মৰ প্ৰতিষ্ঠাপক? অপশ্যনত দিয়া আছে এক নম্বৰ পাৰ্চী, দুই নম্বৰ জৈন, তিনি নম্বৰ শিখ, চাৰি নম্বৰ খ্ৰীষ্টান। শুদ্ধ উত্তৰটো হৈছে এক নম্বৰ পাৰ্চী। পোন্ধৰ নম্বৰ প্ৰশ্ন, অসমত বৈষ্ণৱ ধৰ্ম কোনে প্ৰতিষ্ঠা কৰিছিল? অপশ্যনত দিয়া আছে এক নম্বৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, দুই নম্বৰ জগতগুৰু শংকৰাচাৰ্য, তিনি নম্বৰ ৰাজা ৰামমোহন ৰায়, চাৰি নম্বৰ গৌতম বুদ্ধ। শুদ্ধ উত্তৰটো হৈছে এক নম্বৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। ষোল্ল নম্বৰ প্ৰশ্ন, সনাতন হিন্দু ধৰ্মৰ প্ৰতিষ্ঠাপক কোন? অপশ্যনত দিয়া আছে এক নম্বৰ ৰাজা ৰামমোহন ৰায়, দুই নম্বৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, তিনি নম্বৰ জগতগুৰু শংকৰাচাৰ্য,
4 নম্বৰ গুৰু নানক শুদ্ধ উত্তৰটো হৈছে 3 নম্বৰ জগতগুৰু শংকৰাচাৰ্য 17 নম্বৰ প্ৰশ্ন হিন্দু মুছলমান সমন্বয় ধৰ্মৰ প্ৰতিষ্ঠাপক কোন অপচনত দিয়া আছে 1 নম্বৰ গৌতম বুদ্ধ 2 নম্বৰ গুৰু নানক 3 নম্বৰ কবীৰ 4 নম্বৰ হজৰত মহম্মদ শুদ্ধ উত্তৰটো হৈছে 3 নম্বৰ কবীৰ আজিৰ ভিডিঅ'টো ইমানতে শেষ হ'ল নতুন নতুন ভিডিঅ'বোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ